নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আকৌ এটা ৰেচিপি লৈ আহিছো। ৰেচিপিটোৰ কাৰণে লৈছো মাংস অলপ, তাৰ পিছত দৈ অলপ দিছো, তাৰ পিছত অকমান পিয়াজ দিছো, নেমু অলপ চেপি দিছো, হালধি দিছো, জিৰা অলপ দিছো, গৰম মছলা অলপ দিছো, নিমখ অলপ দি মাংসখিনি সানি লৈছো। কেৰাহীত তেল গৰম কৰি দালচিনি লং ইলাইচি দি দিছো আৰু পিয়াজ দি অলপ সময় ভাজি লম। এতিয়া আদা নহৰু অলপ দি দিছো। এইখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া মই সানি থোৱা মাংসখিনি মই ইয়াতে দি লৰাই থাকিম অকমান সময়। এতিয়া আলু অলপ দিছো আৰু কেঁচা জলকীয়া দুটামান দি দিছো। মাংসখিনি ৰঙচুৱা হ'বৰ কাৰণে ৰঙা জলকীয়া গুড়া অলপ দিছো, অকমান গৰম মছলা অলপ দি দিছো। এতিয়া পানী অকমান দিছো। এয়া খাবলৈ হৈ গৈছে। ভিডিঅ'টি চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট কৰিব নাপাহৰিব আৰু যদি নতুনকৈ চাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব।